नमस्कार प्रिय छात्र छात्री ग्रामर ज्ञान चेनेल सकलोक स्वागत जानसो। आज आम आलोचना सेंटेंस मेकिंग अर्थात फ्रेजेस एंड इडियम्स ली वाक्य रचना कर दिए मेट्रिक परीक्षा तार भर 1998 सन आरम्भ कर 22 बस भर जिमानी सेंटेंस मेकिंग आईबूर आम आलोचना करते किसान एक्सट्रा फ्रेजेस एंड इडियम्स खुद जानवर जत्न करम। এই সকলো ফ্রেজেস এণ্ড ইডিয়মছবোৰৰ PDF ফাইল এই ভিডিঅ'ৰ ডেসক্রিপশ্যনতে দিয়া হৈছে, তোমালোকে ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি লৈ পঢ়িব পাৰিবা। তেতিয়ালৈ আৰম্ভ কৰিছোঁ আজিৰ এই সেণ্টেন্স মেকিঙৰ এই ভিডিঅ'টি। তেন্তে আমি প্ৰথমতে যি লেটেষ্ট সেণ্টেন্স মেকিঙবোৰ আহিছিলে 2013 চনৰ পৰা 2020 চনলৈকে সেইসমূহ আমি প্ৰথমতে আলোচনা কৰিম। 2013 চনৰ প্ৰথমটো আছিলে নাল এণ্ড ভইড, ইয়াৰ অৰ্থটো হ'ব নট লিগেলি ভেলিড বা আইনগতভাবে যেটো বৈধ নহয় বা অকামিলা বা অমান্য, এনেকৈ আমি অর্থ ইয়াৰ উলিয়াব পাৰোঁ। বাক্যটো হ'ব দ্য এগ্রিমেন্ট হেজ বিন ডিক্লেয়ার্ড নাল এণ্ড ভইড, চুক্তিটোক অকামিলা বা অবৈধ বা বেআইনী বুলি ডিক্লেয়ার ঘোষণা কৰা হৈছে। 2 নম্বৰ উইথ ফ্লাইং কালার্স বুলি ক'লে সগৌৰৱে বা সফলতাপূৰ্বক অর্থ বুজাব, অৰুণ পাছ দ্য এক্সামিনেশ্যন উইথ ফ্লাইং কালার্স, অৰুণে সগৌৰৱে বা সফলতাপূৰ্বক পৰীক্ষাত পাছ কৰিছিল। অল ইন অল বুলি ক'লে সৰ্বেসৰ্বা, হৰ্তাকৰ্তা বা সামগ্ৰিকভাৱে অৰ্থ বুজাব। আমি দুটা বাক্য লৈছোঁ, গড ইজ অল ইন অল, গড সৰ্বেসৰ্বা বা অল ইন অল ইট ৱাজ এ নাইচ ট্ৰিপ, সামগ্ৰিকভাৱে এইটো এটা সুন্দৰ যাত্ৰা আছিল, এনেকৈ আমি ক'ব পাৰোঁ। 4 নম্বৰ বাই ডিণ্ট অফ বুলি ক'লে গুণৰ বলত বা গুণৰ সহায়ত, এনেকুৱা অৰ্থ বুজাব। কি গুণ এইটো আমি নিজে লগাব লাগিব। বাক্যটো হৈছে ৰাজু পাছ দ্য এক্সামিনেশ্যন বাই ডিণ্ট অফ হাৰ্ড লেবাৰ, কঠোৰ পৰিশ্ৰমৰ বলত ৰাজুৱে পৰীক্ষাত পাছ কৰিছিল। এই একেধৰণৰ একে অৰ্থৰ আৰু এটা আছে বাই ভাৰ্চু অফ, এইটো বাৰু পৰীক্ষাত অহা নাছিলে কিন্তু বাই ডিণ্ট অফৰ লগত একেলগে একে অৰ্থ আছে ইয়াৰ। বাই ভাৰ্চু অফ বুলি ক'লে গুণৰ বলত বা কিহবাৰ সহায়ত, এনেকুৱা অৰ্থ বুজাব। এইটো আমি ওপৰৰ বাক্যটো লিখিব পাৰোঁ, ৰাজু পাছ দ্য এক্সামিনেশ্যন বাই ভাৰ্চু অফ হাৰ্ড লেবাৰ। 14 চনৰ লুক ইন টু বুলি ক'লে অনুসন্ধান কৰা বা তদন্ত কৰা, দ্য মেটাৰ শ্বুড বি লুক ইন টু, বিষয়টো তদন্ত কৰা উচিত। কল অফ বুলি ক'লে প্ৰত্যাহাৰ কৰা বা উঠাই দিয়া, উই হেভ ন' প্লান টু কল অফ দ্য ষ্ট্ৰাইক, ধৰ্মঘটটো উঠাই দিয়াৰ কোনো প্লান আমাৰ নাই। গতিকে কল অফ বুলি ক'লে প্ৰত্যাহাৰ কৰা বা উঠাই দিয়া। গেট ৰিড অফ বুলি ক'লে হাত খৰা বা বাচি যোৱা, অৰ্থ বুজায় ন' বডি কেন গেট ৰিড অফ ডেথ, কোনেও মৃত্যুৰ হাত কাঢ়িব নোৱাৰে। 15 চনত আহিছিলে ইন অৰ্ডাৰ টু, ইন অৰ্ডাৰ টু বুলি ক'লে উদ্দেশ্যেৰে কিবা এটা, উদ্দেশ্যেৰে কিবা এটা কাম কৰিলে আমি ইন অৰ্ডাৰ টু লিখিব পাৰোঁ। যেনে চি ৱৰ্কড হাৰ্ড ইন অৰ্ডাৰ টু পাছ ৱেল, ভালকৈ পাছ কৰাৰ উদ্দেশ্যে তাই কঠোরভাবে পরিশ্রম করেছিল, অর্থ বুঝাইছে। বা বেলেগ একটা বাক্য লব পারো, স্টপ ইউজিং প্লাস্টিক বেগস ইন অর্ডার টু সেভ এনভায়রনমেন্ট, পরিবেশক রক্ষার উদ্দেশ্যে প্লাস্টিক বেগ ব্যবহার করা বন্ধ করা। নাও এন্ড দেন বলে গেলে মাঝে সময়ে বা সময়ে সময়ে অর্থ বুঝায়, উই হিয়ার শটস ইন দ্য ফরেস্ট নাও এন্ড দেন, আমি মাঝে সময়ে জঙ্গলত গুলির শব্দ শুনবলে পাও। এট লাস্ট বুলি ক'লে ইন ফুল বা এজ এ হোল বা অসমীয়াত ক'লে সামগ্রিকভাবে অর্থ বুঝায়, দ্য চেঞ্জ ইন দ্য কারিকুলাম হেজ নট বিন একসেপ্টেড বাই দ্য টিচার্স এট লাস্ট, সামগ্রিকভাবে শিক্ষকসকলে পাঠত করা পরিবর্তনটো গ্রহণ করা নাই। অল ইন অল টু ইয়াতো আহিছিলে, আমি আগতে পাইছোঁ। 16 চনত আছে ব্রিং আপ, পালন পোষণ করা বা তুলি তালি ডাঙৰ দীঘল করা অর্থ বুজায়। ব্রিং আপ বুলি ক'লে শঙ্করদেব ওয়াজ ব্রট আপ বাই হিজ গ্রেণ্ডমাদাৰ, শঙ্করদেৱক তেওঁৰ আইতাকে তুলি তালি ডাঙৰ দীঘল কৰিছিল। লুক ফৰ বুলি ক'লে বিচৰা, হি লেফ্ট হিজ হোম লুকিং ফৰ এ জব, তেওঁ চাকৰি এটা বিচাৰি ঘৰৰ পৰা ওলাই গুচি গৈছিল। লুক আফটাৰ বুলি ক'লে চোৱা চিতা কৰা বা ধ্যান ৰখা, অৰ্থ বুজায় দ্য অ'ল্ড মেন হেজ ন' ওৱান টু লুক আফটাৰ হিম, বুঢ়া মানুহজনক তেওঁক সহায় কৰিবলৈ, তেওঁক চোৱা চিতা কৰিবলৈ কোনো নাই। গিভ আপ বুলি ক'লে পৰিত্যাগ কৰা বা পৰাজয় স্বীকাৰ কৰা, অৰ্থ বুজায় প্লিজ ট্ৰাই টু গিভ আপ ইয়ৰ হেবিট অফ স্মকিং, তোমাৰ ধূম্ৰপানৰ অভ্যাসটো ত্যাগ কৰিবলৈ তুমি চেষ্টা কৰিবা। 17 চনত আহিছিলে গিভ এৱে ভগাই দিয়া বা বিলাই দিয়া, গিভ এৱে দ্য চকলেটছ এমং দ্য চিলড্ৰেন, ছাত্ৰ ছাত্ৰীসকলৰ মাজত চকলেটবোৰ ভগাই দিয়া। ফাৰ এণ্ড ৱাইড বুলি ক'লে চাৰিওফালে বা দূৰ দূৰলৈ অৰ্থ বুজায়, দ্য নিউজ হেজ স্প্ৰেড ফাৰ এণ্ড ৱাইড, বাতৰিটো দূৰ দূৰলৈ চাৰিওফালে বিয়পি পৰিছে। পুট আউট বুলি ক'লে নুমুওৱা, ইট টুক 2 আৱাৰ্ছ টু পুট আউট দ্য ফায়াৰ, জুইটো নুমাবলৈ 2 ঘণ্টা সময় লাগিছিলে। টাৰ্ণ আপ এইটো টি হয়, টাৰ্ণ আপ উপস্থিত থকা বা আহি পোৱা অৰ্থ বুজায়, আই কুড নট টাৰ্ণ আপ ইন দ্য মিটিং, মই মিটিঙত উপস্থিত থাকিব পৰা নাছিলোঁ। 18 চনত আহিছিলে ৰান অভাৰ,
যাৰ অৰ্থটো হৈছে চেপা বা ওপৰেদি যোৱা বা প্লাৱিত কৰা অৰ্থ বুজায়। এ কাৰ ৰেন অভাৰ দ্য ডগ, গাড়ী এটাই কুকুৰটোক চেপিছিল। ডিল ইন বুলি ক'লে বেপাৰ কৰা, দ্য অ'ল্ড মেন ডিলছ ইন ভেজিটেবলছ, বুঢ়া মানুহজনে শাক পাচলিৰ বেপাৰ কৰে। কেৰি আউট বুলি ক'লে সম্পন্ন কৰা বা পালন কৰা অৰ্থ বুজায়। উই শ্বুড কেৰি আউট আৱাৰ ডিউটিজ, আমি আমাৰ কৰ্তব্যবোৰ পালন কৰিব লাগে, সম্পন্ন কৰিব লাগে। তাৰপিছত ইন অৰ্ডাৰটো এইটো 15 চনত আহিছিলেই। 19 চনত ফাৰ এণ্ড ৱাইড যিটো আমি পাইছোঁ, ব্ৰেক আউট বুলি ক'লে হঠাৎ আৱিৰ্ভাৱ হোৱা। মেলেৰিয়া হেজ ব্ৰকেন আউট ইন দ্য ভিলেজ, গাঁওখনত মেলেৰিয়াৰ হঠাৎ আৱিৰ্ভাৱ হৈছে, হঠাৎ বিয়পি পৰিছে, তেনেকুৱা অৰ্থ। গিভ আপ টুটো আমি আগতে পাইছোঁৱেই। ফল আউট বুলি ক'লে কাজিয়া কৰা বা সৰি পৰা অৰ্থ বুজায়। উই শ্বুড নট ফল আউট অভাৰ এ মাইনৰ কজ, অৰ্থাৎ সৰু কথাৰ কাৰণে আমি কাজিয়া কৰা উচিত নহয়। 2020 চনত আহিছিলে মেক আউট। মেক আউট বুলি ক'লে বুজি পোৱা। আই কুড নট মেক আউট হোৱাট ইজ ছেইড, মই বুজিব পৰা নাছিলোঁ তেওঁ কি কৈছিল। তাৰপিছত 3টা গিভ এৱে, ডিল ইন, কেৰি আউট, এইবিলাক আমি আগতে পাই থৈছোঁ, আগৰ পৰীক্ষাটো আহিছিল। 13 চনৰ পৰা 2000 চনলৈকে আমি আলোচনা কৰিলোঁ ফ্ৰেজেছ এণ্ড ইডিয়মছবোৰ। এতিয়া আকৌ আমি 12 চনৰ পৰা আমি 1998 চনলৈ গুচি যাম। 12 চনত প্ৰথমটো আছিলে নুক এণ্ড কৰ্ণাৰ, চুকে কোণে বা অলিয়ে গলিয়ে অৰ্থ বুজায়। পুলিচ হেভ বিন ডেপুটেড ইন এভৰি নুক এণ্ড কৰ্ণাৰ অৱ দ্য চিটি, নগৰখনৰ প্ৰতিটো চুকে কোণে অলিয়ে গলিয়ে পুলিচ বাহিনী নিয়োগ কৰা হৈছে, এনেকুৱা অৰ্থ বুজাইছে। বাই ডিণ্ট অফ, এইটো আমি পাই থৈছোঁ। অফলেট বুলি ক'লে অলপতে বা ৰিচেণ্টলি অৰ্থ বুজায়, আজিকালি বা অলপতে, এই বৰ্তমান সময়ত তেনেকুৱা অৰ্থ বুজায়। দ্য ডেইজ হেভ বিন গেটিং ৱাৰ্মাৰ অফলেট, আজিকালি বা অলপতে দিনবোৰ বেছি গৰম হৈ গৈ আছে, এনেকুৱা অৰ্থ বুজাইছে। উইথ এ ভিউ টু বুলি ক'লে উদ্দেশ্যৰে বা লক্ষ্যৰে অৰ্থ বুজায়। উইথ এ ভিউ টু বুলি ক'লে উদ্দেশ্য, ইয়াৰ এটা বৈশিষ্ট্য আছে কি যে উইথ এ ভিউ টুৰ পিছত থকা ভাৰ্বটোত সদায় আই এন জি লগাব লাগে। ইলেকশ্যনছ আৰ হেল্ড উইথ এ ভিউ টু ফৰ্মিং এ গভৰ্ণমেণ্ট, চৰকাৰ গঠন কৰাৰ উদ্দেশ্যে নিৰ্বাচনবোৰ অনুষ্ঠিত হয়। গতিকে ইয়াত উইথ এ ভিউ টু বুলি, তাৰপিছত ফৰ্ম ভাৰ্বটোত আই এন জি লাগিছে, এইটো আমি জানিব লাগিব। লুক আফটাৰ, এইটো আমি পাই থৈছোঁ। 11 চনত আহিছিলে কাম এবাউট বুলি ক'লে টেক প্লেচ বা ঘটা অৰ্থ বুজায়। হাউ ডিড দ্য এক্সিডেণ্ট কাম এবাউট, দুৰ্ঘটনাটো কেনেকৈ ঘটিছিল। গিভ আপ আমি পাই থৈছোঁ। ফৰ গুড বুলি ক'লে চিৰদিনৰ বাবে। আই এম গয়িং টু লিভ দিছ কাণ্ট্ৰি ফৰ গুড, মই চিৰদিনৰ বাবে এই দেশখন এৰিবলৈ গৈ আছোঁ। ব্লেক শ্বিপ বুলি ক'লে কুলাংগাৰ বা পৰিয়াল বা দলৰ কলংকস্বৰূপ ব্যক্তিসকলক বুজায়। ইট ইজ ছেইড ডেট দেয়াৰ আৰ ব্লেক শ্বিপ ইন এভৰি ফেমিলি, এইটো কোৱা হয় যে প্ৰতিটো পৰিয়ালতে এটা কলংকস্বৰূপ এজন কুলাংগাৰ মানুহ এজন থাকে, এনেকুৱা অৰ্থ বুজাব বিচাৰিছে। 10 চনত ব্ৰেক ডাউন, শাৰীৰিক বা মানসিকভাৱে ভাঙি পৰা বা বিকল হোৱা, এনেকুৱা অৰ্থ বুজায়। চি ব্ৰক ডাউন হুৱেন চি হাৰ্ড দ্য বেড নিউজ, যেতিয়া বেয়া বাতৰিটো শুনিছিল তেতিয়া তাই শোকত ভাঙি পৰিছিল, এনেকুৱা অৰ্থ বুজাইছে। গিভ এৱে, এইটো আমি পাই থৈছোঁ। কল অন বুলি ক'লে সাক্ষাৎ কৰিবলৈ যোৱা বা দেখা কৰা অৰ্থ বুজায়। হি কল্ড অন মি ইন মাই অফিচ, তেওঁ মোক মোৰ অফিচত দেখা কৰিছিল। চিট ফৰ বুলি ক'লে পৰীক্ষা দিয়া বা বহা অৰ্থ বুজায়। হুৱেন আৰ ইউ গয়িং টু চিট ফৰ দ্য UPSC এক্সামিনেশ্যন, UPSC এক্সামিনেশ্যন পৰীক্ষাৰ কাৰণে তুমি কেতিয়া বহিবা বা কেতিয়া UPSC পৰীক্ষাটো দিবা, এনেকুৱা অৰ্থ বুজায়। তাৰপিছত 9 চনত আহিছিলে চেণ্ড ফৰ বুলি ক'লে মাতি পঠিওৱা। দ্য প্ৰিন্সিপাল চেণ্ড ফৰ মি টু হিজ অফিচ, প্ৰিন্সিপালে মোক তেওঁৰ অফিচলৈ মাতি পঠিয়াইছিল। টেল আপোন বুলি ক'লে ক্ষতি কৰা অৰ্থ বুজায় বা বেয়া প্ৰভাৱ পেলোৱা অৰ্থ বুজায়। স্মকিং টেলছ আপোন আৱাৰ হেল্থ, ধূম্ৰপানে আমাৰ স্বাস্থ্যত বেয়া প্ৰভাৱ পেলায় বা আমাৰ স্বাস্থ্যৰ ক্ষতি কৰে। টাৰ্ণ আপ আৰু ৰাণ অভাৰ, এই দুটা আমি আগতেও পাই থৈছোঁ। তাৰপিছত আহিছোঁ পুট আপ বুলি ক'লে পেচ কৰা বা প্ৰস্তুত কৰা বা অস্থায়ীভাৱে থকা বা উত্তোলন কৰা, এনেকুৱা অনেক অৰ্থ বুজাব পাৰে। আমি 3টা বাক্য লৈছোঁ। দ্য ষ্টুডেণ্টছ পুট আপ এ পোষ্টাৰ অন দ্য বুলেটিন বোৰ্ড, বুলেটিন বোৰ্ডত ছাত্ৰ ছাত্ৰীসকলে এটা পোষ্টাৰ উত্তোলন কৰিছিল বা আঁৰিছিল। প্লিজ পুট আপ ইয়'ৰ হেণ্ড ইফ ইউ হেভ এনি কুৱেশ্যন, যদি তোমাৰ লগত কোনো প্ৰশ্ন আছে তেতিয়াহ'লে তুমি তোমাৰ হাতটো দাঙিবলৈ কৈছে, ইয়াত খাবলৈ কৈছে। আই কেন নট পুট আপ উইথ ছাচ এন ইনচাল্ট, পুট আপৰ পিছত যদি উইথ বহে তেতিয়াহ'লে সহ্য কৰা অৰ্থও বুজায়। আই কেন নট পুট আপ উইথ ছাচ এন ইনচাল্ট, মই এনেকুৱা অপমান সহ্য কৰিব নোৱাৰোঁ। 2008 চনত অহা দুটা লুক ইন টু আৰু মেক আউট ইতিমধ্যে আমি পাইছোঁ। ইন ন' টাইম বুলি ক'লে অতি সোনকালে বা চকুৰ নিমিষতে বুজায়। হি উইল ফিনিছ দ্য ৱৰ্ক ইন ন' টাইম, তেওঁ অতি সোনকালে বা চকুৰ নিমিষতে কামটো শেষ কৰিব। এজ চুন এজ বুলি ক'লে লগে লগে। এজ চুন এজ হি স' মি হি বিগেন টু ক্ৰাই, তেওঁ মোক দেখাৰ লগে লগে কান্দিবলৈ আৰম্ভ কৰিছিল। লুক ডাউন আপোন বুলি ক'লে অৱহেলা কৰা, ডণ্ট লুক ডাউন আপোন দ্য পুৰ, দুখীয়াক অৱহেলা নকৰিবা।
সাত চনত অহা ৰাণ অভাৰ আমি ইতিমধ্যে পাইছোঁ। টাৰ্ণ ডাউন বুলি ক'লে প্ৰত্যাখ্যান কৰা বা নাকচ কৰা অৰ্থ বুজায়, নহ'ব বুলি কোৱা। মাই মাদাৰ টাৰ্ণ ডাউন মাই প্ৰপ'জেল, মোৰ মায়ে মোৰ প্ৰস্তাৱটো নাকচ কৰিছিল। চেণ্ড ফৰ আৰু ব্ৰিং আপ ইতিমধ্যে আমি পাইছোঁ। গেট থ্ৰ' বুলি ক'লে পূৰণ কৰা, শেষ কৰা বা পাৰ হোৱা অৰ্থ বুজায়। মাই টিচাৰ্ছ হেল্প মি এ লট টু গেট থ্ৰ' মাই এক্সামিনেশ্যন, মোৰ পৰীক্ষাটো পাৰ কৰিবলৈ মোৰ শিক্ষকসকলে মোক বহুত সহায় কৰিছিল। তেলাপোনটো আমি ইতিমধ্যে পাইছোঁ। 2006 চনত আহিছিলে কল ইন। কল ইন বুলি ক'লে মাতি অনা বা মাতি পঠিওৱা অৰ্থ বুজায়। প্লিজ কল ইন এ ডক্টৰ কুইকলি, ততাতৈয়াকৈ ডক্টৰ এজনক অনুগ্ৰহ কৰি মাতি অনা। টেক অভাৰ বুলি ক'লে চমজি লোৱা, অধিগ্ৰহণ কৰা বা অধিকাৰত লোৱা অৰ্থ বুজায়। হি উইল টেক অভাৰ দ্য চাৰ্জ ফ্ৰম মি, তেওঁ মোৰ পৰা দায়িত্বটো চমজি ল'ব বা গ্ৰহণ কৰিব, এনেকুৱা বুজাইছে। ইয়াৰ পিছৰ তিনিটা লুক ইন টু গিভ এৱে ফল আউট আগৰ পৰীক্ষাটো আহিছিল। 2005 চনত আহিছিল গেট অফ, নামি যোৱা বা গুচি যোৱা অৰ্থ বুজায়। আই গট অফ দ্য বাছ এণ্ড ৱেণ্ট হোম, মই বাছৰ পৰা নামিছিলোঁ আৰু ঘৰলৈ গৈছিলোঁ। ছেট আপ বুলি ক'লে স্থাপন কৰা, দিছ স্কুল ৱাজ ছেট আপ ইন 1948, এই স্কুলটো 1948 চনত স্থাপন কৰা হৈছিলে। ৰাণ অভাৰ আৰু কল অন পাইছোঁ ইতিমধ্যে। মেক আপ বুলি ক'লে সংগঠিত কৰা, একত্ৰিত কৰা, গঠন কৰা, মেৰামতি কৰা, মীমাংসা কৰা, ক্ষতিপূৰণ কৰা, প্ৰসাধন কৰা, থিৰাং কৰা, অনেক অৰ্থ বুজায়। গতিকে দ্য খ্ৰীষ্টিয়ানছ মেক আপ 50% অফ দ্য পপুলেশ্যন, মুঠ জনসংখ্যাৰ 50% খ্ৰীষ্টিয়ান লোকসকলৰ দ্বাৰা গঠিত, এনেকৈ বুজাব বিচাৰিছে। দ্য টিচাৰ টোল্ড দ্য ষ্টুডেণ্টছ টু মেক আপ শ্বৰ্ট ডায়লগছ, অৰ্থাৎ চমু চমু ডায়লগবোৰ প্ৰস্তুত কৰিবলৈ শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক কৈছিল। হি মেড আপ হিজ মাইণ্ড টু ফেচ দ্য চেলেঞ্জ, প্ৰত্যাহ্বানৰ মুখামুখি হ'বলৈ তেওঁ মনতে থিৰাং কৰিছিল, এনেকুৱা অৰ্থ বুজাইছে। আমি মেকআপৰ তিনিটা ইয়াত আমি আলোচনা কৰিলোঁ। 2004 চনত আহিছিলে কিপ বেক। কিপ বেক বুলি ক'লে বাধা দিয়া বা লুকুওৱা অৰ্থ বুজায়। হি ষ্ট্ৰাগল টু কিপ বেক হিজ টিয়াৰ্ছ, তেওঁৰ চকুপানী লুকুৱাবলৈ সংঘৰ্ষ কৰিছিল, অৰ্থাৎ তেওঁ চকুপানী লুকুৱাবলৈ চেষ্টা কৰিছিল অৰ্থ বুজাইছে। টেক টু ওৱানছ বেড বুলি ক'লে শয্যাশায়ী হোৱা, অৰ্থাৎ বেমাৰী হৈ বিচনাত পৰা অৰ্থ বুজায়। দ্য অ'ল্ড মেন টুক টু হিজ বেড এণ্ড ডাইড উইদিন এ উইক, বুঢ়া মানুহজন শয্যাশায়ী হৈছিল, বেমাৰী হৈ বিচনাত পৰিছিল, এণ্ড ডাইড উইদিন এ উইক, আৰু এসপ্তাহৰ ভিতৰতে মৃত্যুবৰণ কৰিছিল। অন একাউণ্ট অফ বুলি ক'লে কাৰণে, আমি টাৰ্ণ আপ বুলি এটা পাই থৈছিলোঁ উপস্থিত থকা, আমি মিটিঙত উপস্থিত থাকিব পৰা নাছিলোঁ বুলি পাইছিলোঁ, আমি তাতে বেমাৰৰ কাৰণে বুলি লগাই দিম, সেইটো বাক্য হৈ যাব। আই কুড নট টাৰ্ণ আপ ইন দ্য মিটিং অন একাউণ্ট অফ মাই ইলনেছ, মই মোৰ বেমাৰৰ কাৰণে মিটিঙত উপস্থিত থাকিব পৰা নাছিলোঁ। লুক ডাউন আপোনটো আমি পাই থৈছোঁ। টেক হাৰ্ট বুলি ক'লে সাহস কৰা বা উৎসাহিত হোৱা অৰ্থ বুজায়। ওৱান শ্বুড অলৱেজ টেক হাৰ্ট ইন বেড ছিটুৱেশ্যন, বেয়া পৰিস্থিতিত এজন মানুহ সদায় উৎসাহিত হৈ থাকিব লাগে, সাহসী হৈ থাকিব লাগে, এনেকুৱা অৰ্থ বুজাইছে। চি অফ বুলি ক'লে বিদায় জনোৱা। আই ৱেণ্ট টু দ্য এয়াৰপৰ্ট টু চি অফ মাই ফ্ৰেণ্ডছ, মই মোৰ বন্ধুসকলক বিদায় জনাবলৈ এয়াৰপৰ্টলৈ গৈছিলোঁ। 2003 চনত অহা লুক ইন টু আৰু লুক আফটাৰ আমি ইতিমধ্যে পাইছোঁ। বাই ফিটছ এণ্ড ষ্টাৰ্টছ বুলি ক'লে অনিয়মিতভাৱে অৰ্থ বুজায়। ইফ ইউ ৱৰ্ক বাই ফিটছ এণ্ড ষ্টাৰ্টছ ইউ উইল নেভাৰ প্ৰস্পাৰ, যদি তুমি অনিয়মিতভাৱে মাজে মাজে কাম কৰা তেতিয়াহ'লে তুমি কেতিয়াও উন্নতি নকৰিবা। এটেলছ বুলি ক'লে হতবুদ্ধি বা কিং কৰ্তব্য বিমূঢ় অৰ্থ বুজায়। যেতিয়া কিবা এটা কাম কৰিবলৈ আমি বুদ্ধি নোহোৱা হৈ যায় তেনেকুৱাক আমি হতবুদ্ধি বুলি কওঁ। আই এম এটেলছ হোৱাট টু ডু, মই হতবুদ্ধি হৈছোঁ, মই কি কৰোঁ কি নকৰোঁ হৈছোঁ, এনেকুৱা অৰ্থ বুজাইছে। চ' ফাৰ এজ বুলি ক'লে যিমান দূৰ, চ' ফাৰ এজ আই নো, মই যিমান দূৰ জানো, হি ইজ এন অনেষ্ট মেন, তেওঁ এজন সৎ ব্যক্তি। 2002 চনত আহিছিল ইন ব্লেক এণ্ড হোৱাইট, যাৰ অৰ্থটো হ'ব লিখিত বা ছপা ৰূপত অৰ্থ বুজায়। গিভ ইয়ৰ কমপ্লেইন্টছ ইন ব্লেক এণ্ড হোৱাইট, তোমাৰ অভিযোগবোৰ লিখিত ৰূপত দিয়া। গেট ইট অফ আমি পাইছোঁ, টাৰ্ণ আপ আমি পাইছোঁ। ষ্টেণ্ড বাই বুলি ক'লে সদায় তৎপৰ হৈ কাষত থকা অৰ্থ বুজায়। এভৰি মাদাৰ ষ্টেণ্ডছ বাই দেয়াৰ চিলড্ৰেন, প্ৰতিজনী মায়ে তেওঁলোকৰ সন্তানৰ কাষত থাকে। ব্ৰেক আউট আমি পাইছোঁ। টেক ডাউন বুলি ক'লে টুকি লোৱা বা লিখি লোৱা অৰ্থ বুজায়। প্লেট' টুক ডাউন হোৱাট চক্ৰেটিছ ছেইড, চক্ৰেটিছ এজন গ্ৰীক দাৰ্শনিক আছিলে আৰু তেওঁৰ শিষ্য আছিলে প্লেট', গতিকে প্লেট চক্ৰেটিছে যি কৈছিল প্লেট'য়ে টুকি লৈছিল বা লিখি লৈছিল। 2001 চনত কোনো চেণ্টেন্স মেকিঙৰ প্ৰশ্ন অহা নাছিলে। 2000 চনত ইন ন' টাইম আমি পাইছোঁ। ব্ৰিং আপ আমি পাইছোঁ। পাছ এৱে বুলি ক'লে মৃত্যুবৰণ কৰা, দ্য অ'ল্ড মেন পাছড এৱে লাষ্ট নাইট, বুঢ়া মানুহজন যোৱা ৰাতি মৃত্যুবৰণ কৰিলে বা মৰিল। ছেট আপ আমি পাইছোঁ। এজ চুন এজো আমি পাইছোঁ। নান বাট বুলি ক'লে কাৰোবাৰ বাদে কোনেও নহয়, এনেকুৱা অৰ্থ বুজায়। বাদে কোনেও নহয়, নান বাট গড কেন ছেভ হিম, গডৰ বাদে তেওঁ কোনেও ৰক্ষা কৰিব নোৱাৰে। 99 চনত অহা
মেক আউট আৰু ফৰ গুড আমি ইতিমধ্যে পাইছোঁ। নিদাৰ নৰ বুলি ক'লে দুটাৰ ভিতৰত এটাও নহয় অৰ্থ বুজায়। আই ড্ৰিংক নিদাৰ টি নৰ কফি, মই চাহো নাখাওঁ কফিও নাখাওঁ, গতিকে দুটাৰ ভিতৰত এটাও একো এটাও নাখাওঁ বুজাইছে। ৰান অভাৰ আমি পাইছোঁ। এট টাইমছ বুলি ক'লে মাজে সময় অৰ্থ বুজায়। হি গেটছ এ বিট ৰুড এট টাইমছ, অৰ্থাৎ তেওঁ মাজে সময়ে কেতিয়াবা কেতিয়াবা ৰুক্ষ ব্যৱহাৰ কৰে বা ৰুক্ষ হয় বুলি ক'ব বিচাৰিছে। এজ চুন এজ টু আমি ইতিমধ্যে পাইছোঁ। 98 চনত অহা টেক অভাৰো আমি পাইছোঁ। এজ ৱেল এজ বুলি ক'লে লগতে অৰ্থ বুজাইছে। উই হেভ এ ৰেছপনচিবিলিটি টু আৱাৰ ছ'চাইটি এজ ৱেল এজ টু আৱাৰ ফেমিলিজ, আমাৰ সমাজৰ প্ৰতি লগতে আমাৰ পৰিয়ালবোৰৰ প্ৰতি আমাৰ কৰ্তব্য আছে বুলি বাকীটোত বুজাইছে। কাম ৰাউণ্ড বুলি ক'লে আৰোগ্য লাভ কৰা। মোষ্ট অফ দ্য ক'ভিড-19 পেচেণ্টছ কেম ৰাউণ্ড ভেৰি চুন, বেছি সংখ্যক ক'ভিড-19ৰ ৰোগীসকলেই অতি সোনকালে আৰোগ্য লাভ কৰিছিল। ন' চুনাৰ দেন বুলি ক'লে লগে লগে, লগে লগে ঠিক অৰ্থ নুবুজালে এইটো কি বুজায় যে অকণো সোনকালে নহয়, এনেকুৱা অৰ্থ বুজাব, অকণো সোনকালে নহয় বুলি ক'লে লগে লগেই অৰ্থ হ'ব ইয়াৰ। ন' চুনাৰ হেড হি চিন মি দেন হি বিগেন টু ক্ৰাই, তেওঁ মোক দেখাৰ লগে লগে কান্দিবলৈ আৰম্ভ কৰিছিল। যিটো এজ চুন এজ আছিলে সেই বাক্যটোকে আমি ন' চুনাৰ লগাই ইয়াত লিখিছোঁ, কিন্তু লিখাৰ ধৰণটো অকণমান সলনি হয়। ফল আউট আমি পাইছোঁ, ইন ন' টাইমো আমি পাইছোঁ। এতিয়ালৈকে আমি 1998 চনৰ পৰা 2020 চনলৈকে যিমানখিনি এই 22 বছৰত প্ৰশ্ন আহিছিলে গোটেইখিনি আমি আলোচনা কৰিলোঁ। ইয়াৰ বাদেও অন্য গুৰুত্বপূৰ্ণ কিছুমান ফ্ৰেজেছ এণ্ড ইডিয়মছবোৰ নিশ্চয় আছে, গতিকে সেয়া আমি এতিয়া আলোচনা কৰিম। প্ৰথমটো হৈছে ইডাৰৰ, অৰ্থাৎ দুটাৰ ভিতৰত যিকোনো এটা বুজায়। গিভ মি এডাৰ এ পেন অৰ এ পেঞ্চিল, মোক এটা কলম নাইবা এটা পেঞ্চিল দিয়া, দুটাৰ ভিতৰত যিকোনো এটা দিবলৈ কৈছে, গতিকে ইডাৰৰ। ছেট আউট বুলি ক'লে যাত্ৰা কৰা। হি উইল ছেট আউট ফৰ লণ্ডন শ্বৰ্টলি, তেওঁ অনতিপলমে লণ্ডনৰ বাবে যাত্ৰা কৰিব। টেক ফৰ বুলি ক'লে অনুমানত ধৰি লোৱা। আই টুক দ্য বয় ফৰ ইয়ৰ ব্ৰাদাৰ, মই ল'ৰাজনক তোমাৰ দাদা বুলি ধৰি লৈছিলোঁ। অৱিং টু বুলি ক'লে কাৰণে, আমি অন একাউণ্ট অফ বুলিও ইতিমধ্যে পাই থৈছিলোঁ, তাকে আমি অন একাউণ্ট অফ থকা সেই বাক্যটোত অন একাউণ্ট অফ উঠাই আমি অৱিং টু লগাই দিলে বাক্যটো হৈ যাব। আই কুড নট গ' টু দ্য মিটিং অৱিং টু মাই ইলনেছ, মই মোৰ বেমাৰৰ কাৰণে মিটিংটোলৈ যাব পৰা নাছিলোঁ। লুক অভাৰ বুলি ক'লে পৰীক্ষা কৰা। আই এম লুকিং অভাৰ দ্য এপ্লিকেশ্যন, মই আবেদনবোৰ পৰীক্ষা কৰি আছোঁ। ফাইট ছাই অফ বুলি ক'লে আঁতৰত থকা। অলৱেজ ফাইট ছাই অফ এভিল কোম্পানী, সদায় অসৎ সংগৰ পৰা আঁতৰত থাকিবা। পাৰ্ট উইথ বুলি ক'লে বিচ্ছেদ হোৱা। আই কুড নট পাৰ্ট উইথ মাই পেৰেণ্টছ, মই মোৰ মা দেউতাকৰ পৰা বিচ্ছেদ হ'ব নোৱাৰোঁ। বিয়াৰ উইথ বুলি ক'লে সহ্য কৰা। আই কুড নট বিয়াৰ উইথ ছাচ এন ইনচাল্ট, এনেকুৱা অপমান মই সহ্য কৰিব নোৱাৰোঁ। বাই লিপছ এণ্ড বাউণ্ডছ বুলি ক'লে দ্ৰুতভাৱে বা দোপত দোপে অৰ্থ বুজায়। ইণ্ডিয়া ইজ প্ৰগ্ৰেছিং বাই লিপছ এণ্ড বাউণ্ডছ, ভাৰতবৰ্ষই দোপত দোপে উন্নতি কৰি আছে। কেটছ এণ্ড ডগছ বুলি ক'লে ধাৰাষাৰে, ইট ইজ ৰেইনিং কেটছ এণ্ড ডগছ। বেগ এণ্ড বেগেজ বুলি ক'লে টালি টোপোলা সহ অৰ্থ বুজায়। দে লেফ্ট দ্য হোষ্টেল বেগ এণ্ড বেগেজ, তেওঁলোকে টালি টোপোলা সহ হোষ্টেল এৰি গুচি গৈছিল। কিথেন বুলি ক'লে আত্মীয় কুটুম্ব অৰ্থ বুজায়। হি ইজ মাই কিথেন কিন, তেওঁ মোৰ আত্মীয়। হাৰ্ড এণ্ড ফাষ্ট বুলি ক'লে ধৰা বন্ধা। দেয়াৰ ইজ ন' হাৰ্ড এণ্ড ফাষ্ট ৰুল হিয়াৰ, ইয়াত কোনো ধৰা বন্ধা নিয়ম নাই। ব্ৰিং টু বুক বুলি ক'লে শাস্তি দিয়া। দ্য বয় ৱাজ ব্ৰট টু বুক ফৰ ইজ মিছডিড, ল'ৰাজনক তেওঁৰ মিছডিড মানে বেয়া কামৰ কাৰণে শাস্তি দিয়া হৈছিল। আউট এণ্ড আউট বুলি ক'লে সম্পূৰ্ণকৈ। চি ইজ আউট এণ্ড আউট এণ্ড অনেষ্ট গাৰ্ল, তাই সম্পূৰ্ণকৈ এজনী সৎ ছোৱালী। বাই ন' মিনছ কোনো পদে নহয়। আছাম ইজ বাই ন' মিনছ এ প'ৰ ষ্টেট, অসম কোনো পদে দুখীয়া ৰাজ্য নহয়। বাই মিনছ অফ বুলি ক'লে যিকোনো পদে। আই উইল ছাকচিড বাই এনি মিনছ, মই যিকোনো পদে সফল হ'ম। ফণ্ড অফ বুলি ক'লে অনুৰক্তা বা ভালপোৱা অৰ্থ বুজায়। দ্য কেট ইজ ফণ্ড অফ মিল্ক, মেকুৰীয়ে গাখীৰ ভাল পায় বা গাখীৰৰ প্ৰতি মেকুৰী অনুৰক্ত। হেণ্ড অভাৰ বুলি ক'লে হস্তান্তৰ কৰা, এটা হাতৰ পৰা অন্য এটা হাতত দিয়া অৰ্থ বুজায়। হি হেণ্ডেড অভাৰ দ্য চাৰ্জ টু মি, তেওঁ মোক দায়িত্বভাৰ হস্তান্তৰ কৰিছিল, মোৰ হাতলৈ দিছিল। বোল্ড ফ্ৰম দ্য ব্লু বুলি ক'লে বিনা মেঘে বজ্ৰপাত। দ্য নিউজ অফ হিজ ফাদাৰ্ছ ডেথ ৱাজ এ বোল্ড ফ্ৰম দ্য ব্লু ফৰ হিম, দেউতাকৰ মৃত্যুৰ খবৰটো তেওঁৰ কাৰণে এটা বিনা মেঘে বজ্ৰপাতৰ দৰে আছিল। লেগ বিহাইণ্ড বুলি ক'লে পাছ পৰি ৰোৱা। ইণ্ডিয়া ইজ লেগিং বিহাইণ্ড ইন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন বুলি উদ্যোগীকৰণ, ভাৰতবৰ্ষ উদ্যোগীকৰণত পাছ পৰি আছে। ইণ্ড ইন স্মক বুলি ক'লে ধূলিখাত হোৱা। অল মাই হোপছ ইণ্ডেড ইন ইণ্ডেড ইন স্মক, সকলো মোৰ আশাবোৰ ধূলিখাত হ'ল। ইন ক'ল্ড ব্লাড বুলি ক'লে সুস্থ মগজুৰে। হি কমিটেড দ্য মাৰ্ডাৰ ইন ক'ল্ড ব্লাড, তেওঁ সুস্থ মগজুৰে হত্যাকাণ্ডটো সংঘটিত কৰিছিল। ইন স্পাইট অফ বুলি ক'লে সত্ত্বেও। ইন স্পাইট অফ হিজ পভাৰ্টি হি ইজ হেপ্পী, তেওঁৰ দৰিদ্ৰতা সত্ত্বেও তেওঁ সুখী। এট হোম ইন বুলি ক'লে পাৰ্গত। হি ইজ এট হোম ইন স্পৰ্টছ, তেওঁ খেলা ধূলাত পাৰ্গত।
পার্ট এণ্ড পাৰ্চেল বুলি ক'লে অবিচ্ছেদ্য বা এৰাব নোৱাৰা অংগক বুজায়। ট্ৰিজ আৰ পাৰ্ট এণ্ড পাৰ্চেল অফ আৱাৰ লাইফ, গছ আমাৰ জীৱনৰ অবিচ্ছেদ্য অংগ। এট ষ্টেক বুলি ক'লে বিপদাপন্ন, দ্য লাইফ অফ ৰাইনোচেৰছ ইজ এট ষ্টেক, গড়ৰ জীৱন বিপদাপন্ন। এট এ ষ্টেজ বুলি ক'লে একেৰাহে, ইট হেজ বিন ৰেইনিং ফৰ 3 ডেইজ এট এ ষ্টেজ, একেৰাহে 3 দিন ধৰি বৰষুণ দি আছে। ৰাণ আউট বুলি ক'লে অভাৱ ঘটা, চাইণ্টিফিক আউটলুক ইজ ৰাণিং আউট এমং দ্য পিপুল, মানুহসকলৰ মাজত বৈজ্ঞানিক চিন্তাধাৰাৰ অভাৱ ঘটি আছে। ডিউ টু বুলি ক'লে কাৰণে, এইটোও কাৰণে হ'লেও ডিউ টুটো সদায় বি ভাৰ্ব, অৰ্থাৎ এম আৰ ইজ বা ৱাজ ইউৰৰ পিছতে আমি ডিউ টু লিখিব লাগে নিয়মমতে। দ্য এক্সিডেণ্ট ৱাজ ডিউ টু কেয়াৰলেছ ড্ৰাইভিং, অসাৱধানভাৱে ড্ৰাইভিং কৰাৰ কাৰণে এক্সিডেণ্টটো সংঘটিত হৈছিল। ইন লিউ অফ বুলি ক'লে পৰিৱৰ্তে, আই টুক কেছ ইন লিউ অফ দ্য প্ৰাইজ আই ৱন, মই জিকা পুৰস্কাৰৰ পৰিৱৰ্তে মই নগদ টকা লৈছিলোঁ। ইনষ্টিটিউট অফ বুলি ক'লে পৰিৱৰ্তে, আই ট্ৰাই টু মেক ফ্ৰেণ্ডছ ইনষ্টিটিউট অফ এনিমিজ, মই শত্ৰুৰ পৰিৱৰ্তে বন্ধু বনাবলৈহে চেষ্টা কৰোঁ। ডিল উইথ বুলি ক'লে আলোচনা কৰা, গ্ৰেট বুকছ ডিল উইথ হিউমেন প্ৰব্লেমছ, মহৎ গ্ৰন্থই মানৱ সমস্যাৰ বিষয়ে আলোচনা কৰে। এপ্ৰুভ অফ বুলি ক'লে অনুমোদন জনোৱা, হ'ব বুলি কোৱা, মাই প্ৰপ'জেল হেজ বিন এপ্ৰুভড অফ, মোৰ প্ৰস্তাৱটোত অনুমোদন জনোৱা হৈছে। আপছ এণ্ড ডাউনছ বুলি ক'লে উত্থান পতন, লাইফ ইজ ফুল অফ আপছ এণ্ড ডাউন, জীৱন উত্থান পতনেৰে ভৰা। বিলং টু বুলি ক'লে অধিকাৰত থকা, দিছ হাউচ বিলংছ টু মিষ্টাৰ দাস, এই ঘৰটো মিষ্টাৰ দাসৰ, অৰ্থাৎ এইটো মিষ্টাৰ দাসৰ অধিকাৰৰ ঘৰ হয়। ইন এ নাটছেল বুলি ক'লে চমুকৈ, হি টোল্ড মি দ্য ষ্টৰী ইন এ নাটছেল, তেওঁ মোক চমুকৈ কাহিনীটো কৈছিল। এবাইড বাই বুলি ক'লে পালন কৰা, এভৰি ষ্টুডেণ্ট শ্বুড এবাইড বাই দ্য ৰুলছ অফ স্কুলছ, স্কুলৰ নিয়মবোৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে পালন কৰা উচিত। ডাৰ্ক হৰ্চ বুলি ক'লে অচিন কিন্তু সাম্ভাৱ্য বিপদজনক ব্যক্তিক বুজায়। হি কেন বি এ ডাৰ্ক হৰ্চ ইন উইনিং দ্য চেম্পিয়নশ্বিপ, তেওঁ পুৰস্কাৰটো জিকাত এজন ডাৰ্ক হৰ্চ অচিন কিন্তু সাম্ভাৱ্য বিপদ হ'ব পাৰে। ইনছ এণ্ড আউটছ বুলি ক'লে খুটিনাটি, আই ডণ্ট ন' দ্য ইনছ এণ্ড আউটছ অফ দিছ মেটাৰ, এই বিষয়ৰ মই খুটিনাটি একো নাজানো। পুটন বুলি ক'লে পিন্ধা, পুটন ইয়ৰ নিউ শ্বুজ, তুমি তোমাৰ নতুন জোতাযোৰ পিন্ধা। পুট অফ বুলি ক'লে স্থগিত কৰা বা পিছুৱাই দিয়া অৰ্থ বুজায়। আই কেন নট পুট অফ দ্য ডিচিশ্যন এনি লংগাৰ, মই এই সিদ্ধান্তটো আৰু আগলৈ স্থগিত ৰাখিব নোৱাৰোঁ বা পিছুৱাব নোৱাৰোঁ। পুট বাই বুলি ক'লে সঞ্চয় কৰা, পুট বাই সাম মানি টু ইউজ ইন ফিউচাৰ, ভৱিষ্যতত ব্যৱহাৰ কৰিবৰ কাৰণে অলপ টকা সঞ্চয় কৰা। হিউমেন ক্ৰাই বুলি ক'লে হুলস্থুল, ষ্টুডেণ্টছ অফন মেক এ হিউমেন ক্ৰাই ইন দ্য ক্লাছ, ছাত্ৰ ছাত্ৰীসকলে সঘনাই ক্লাছত হুলস্থুল কৰে। শেষৰটো হৈছে হেং এৰাউণ্ড, ইফালে সিফালে ঘূৰি ফুৰা, এ ষ্ট্ৰেঞ্জাৰ ইজ হেঙিং এৰাউণ্ড আউটছাইড, বাহিৰত এজন অচিনাকি মানুহে ইফালে সিফালে ঘূৰি আছে। গতিকে প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, এয়া আছিলে চেণ্টেন্স মেকিঙৰ গোটেইখিনি পাৰ্ট, তোমালোকলৈ আগবঢ়াইছোঁ। আশা কৰিছোঁ তোমালোকে ভাল পাবা, ইয়াৰ PDFখিনিও দিয়া হৈছে। আগলৈ অন্য গ্ৰামাটিকেল টপিকবোৰ লৈও নিশ্চয় আহিম, আৰু যিখিনি টেক্সট বুকৰ যিখিনি পাৰ্ট আছে সেইখিনিতো সম্পূৰ্ণ আগবঢ়োৱা হৈছে দ্য মিডনাইট ভিজিটৰৰ বাদে, গতিকে চাবা বুলি আশা ৰাখিলোঁ। আজিলৈ সামৰিছোঁ, ধন্যবাদ।